নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ APDCLৰ তথা অসম পুলিচৰ কাৰণে বা অন্যান্য এক্সামৰ কাৰণে যি 15 দিনৰ ক্ৰাছ কোৰ্ছ আৰম্ভ কৰা হৈছিল তাৰে আজি 3 নম্বৰ খণ্ডটো লৈ আহিছোঁ যিটো ৰিজনিঙৰ খণ্ড ইয়াৰ লগে লগে মেথ CS আৰু ইংলিছৰো আগবঢ়োৱা হৈছে আপোনালোকে সেইখিনিও যদি এতিয়াতে চোৱা নাই চাই ল'ব আৰু ডেছক্ৰিপশ্যনত ইয়াৰ পূৰ্বৰ খণ্ড দুটাও দিয়া হৈছে তথা অন্য সকলোবোৰ সেশন দিয়া হৈছে আৰু যিমানবোৰ জেনেৰেল নলেজ বা অন্য ভিডিঅ' আগবঢ়োৱা হৈছে সকলোবোৰ প্লেলিষ্টত সজাই থোৱা হৈছে আপোনালোকে সেইবোৰ এফালৰ পৰা চাই ল'ব পাৰে আজি ৰিজনিঙৰ 3 নম্বৰ খণ্ডটো আমি মেট্ৰিক্স ৰিজনিঙৰ বিষয়ে আলোচনা কৰিম তাৰ লগে লগে অন্যান্য চেপ্টাৰ এটাও আলোচনা কৰিম তো আহক আমি সেশনটো আৰম্ভ কৰোঁ তো মেট্ৰিক্স ৰিজনিং বুলি কওঁতে এইটো কোডিং ডেকোডিঙৰ ভাগতেই পৰে মেট্ৰিক্স কোডিং বুলিও ক'ব পাৰে তো এই ক্ষেত্ৰত কেতিয়াবা এখন এনেকুৱা ধৰণৰ টেবুল দিয়া থাকিব বা কেতিয়াবা দুখন দিয়ে দুখনৰ পৰা মিলাব লগা হয় তো এই ক্ষেত্ৰত কি হয় ইয়াতে গোটেইখিনি দিয়া আছে মই আপোনালোকক তাৰ পৰা আৰু পঢ়ি দি নাথাকো ডাইৰেক্টলি কৈ দিম ধৰি লওক ইয়াতে কি কৰিছে আপোনাক এটো দিছে এ বি চি ডি দিছে এ বি চি ডিৰ ক্ৰমটো আমি ইয়াৰ পৰা উলিয়াব লাগে আৰু সেইমতে চাৰিটা অপশ্যন দিয়া থাকিব ইয়াৰ কাৰণে ধৰি লওক এতিয়া সঠিকটোৱে মই দিছোঁ ইয়াতে এইটো 2 আৰু 0 বা তেনেকৈ নকয় কেতিয়াবা 0 আৰু 2 ক'ব পাৰি কিন্তু সেইটো আমি ওপৰৰ অপশ্যনটোৰ পৰা এইখিনিৰ পৰা আমি জানি ল'ব লাগিব ইয়াত আমাক কি ধৰণে উলিয়াব দিছে এইখন টেবুলত কৈছে যে এ কেন বি ৰিপ্ৰেজেন্টেড বাই 13 অৰ্থাৎ যদি আমি চাওঁ এটো ক'ত আছে ইয়াতে এটা আছে ইয়াতে এটা আছে 13 হলে কি হ'ব 1 আৰু 3 তাৰ মানে প্ৰথমতে আমি এই পথালি ঘৰবোৰ হিচাপ কৰিব লাগিব এই যেটো ওপৰৰ পৰা আছে আৰু দ্বিতীয়তে এই পথালিবোৰ আৰু ঠিক তেনেকৈ কৈছে 23 এটো 23 ৰ দ্বাৰাও পাৰি তাৰ মানে 23 কোনটো হ'ব এইটোৰ ভাগটো এইটো আৰু 3 ৰ ভাগটো এইটো চাও 2 এফালে 3 এইটো 2 নম্বৰ পথালি এইটো এই যেটো কোৱা হৈছে হৰিজন্টেল ৰ বুলি ক'ব পাৰো আমি পথালি যিবোৰ ৰ আছে আৰু এইবোৰ হৈছে কলমবোৰ তো এইদৰে আমি এইটো হিচাপটো উলিয়াব লাগিব ইয়াতে যিদৰে দিছে যদি ক'লে হয় 3 1 তেনেহলে ইফালৰটো আগতে কৰিলো হয় আৰু ইফালৰটো পিছত কৰিলো হয় 3 1 এ তেতিয়া এটো huচালে হয় ইয়াতে চাব এতিয়া দুখন টেবুল দিছে প্ৰথমতে আমাক ইয়াতে কোল্ডটো উলিয়াব দিছে অকণমান মন দিব কোল্ডটো চাও ইয়াতে চাৰিটা কোড দিয়া আছে কোনটো বাৰু শুদ্ধ আমি প্ৰথমতে এই কোডৰ পৰা চাম আমি ইয়াতে সিটো উলিয়াই এইদৰে হিচাপ নকৰো কিন্তু এই ক্ষেত্ৰত হেতু কৰিলে যথেষ্ট খেলিমেলি লাগি যাব তো আপোনালোকে প্ৰথমতে এটা বস্তু চাব ইয়াতে 44 টোত সি হয় নে নহয় বাৰু ইফালৰ পৰা 4 ইফালৰ পৰা 4 হয় সি হয় 44 টো 96 টো ও হ'ব লাগিব 9 আৰু ইফালে 6 হয় 96 টো ও 95 টো L হয় এটো হয় 22 টো D হ'ব লাগিব এতিয়া 22 টো D নেকি বাৰু নহয় এটো ই হে হ'ল তো এইটো কেনসেল এই অপচনটো কেনসেল হৈ গ'ল এতিয়া 31 টো চাও আমি এইখিনি কাটি দিও এক নম্বৰটো অপচনটো কেনসেল হ'ল তো 31 3 আৰু 1 হয় এটো সি হয় দ্বিতীয়টো 99 আছে 99 টো ও হ'ব লাগিব 9 আৰু ইফালে 9 নহয় 99 টো টি হে আছে তো এই অপচনটো কেনসেল হ'ল দুটা অপচন কেনসেল হৈ গ'ল এতিয়া 3 নম্বৰ অপচনটো লৈ আহিছো 32 বাৰু সি হয় নে নহয় 3 আৰু 0 নহয় এটো ডাইৰেক্টলি 3 0 এটো কে হে পৰে এই ঘৰটো থি আৰু 0 ঘৰটো এইটো ইয়াতে লাষ্টৰটো অপচনটো শুদ্ধ হবই হ'ব কাৰণ অলৰেডি 18 টা নহয় বুলি যেতিয়া আমি গম পাম 4 নম্বৰটো হ'বই লাগিব কাৰণ ইয়াতে নান অফ দা এবভ বুলি কোনো এটা অপচন নাই তো চাব 10 টো হয় নে নহয় যদি এটো নহয় তেনেহলে ভুল বাৰু 10 এটো সি হয় 85 8 আৰু ইফালে আছে 5 ও হয় 79 7 আৰু ইফালে আছে 9 L হয় 24 2 আৰু ইফালে আছে 4 D তো এইটো শুদ্ধ উত্তৰ আৰু এইদৰে আমি মেট্ৰিক্স ৰিজনিংটো সমাধান কৰো এইটো যথেষ্ট ইম্পৰ্টেন্ট SSC এক্সামতো বহুত আহি থাকে আৰু প্ৰত্যেক শিফটতে আপোনালোকে SSC দেখাই পাব এনেকুৱা ধৰণৰ তো এইবাৰ আমি 2 নম্বৰটো চাও POND এইটো অকনমান গুৰুত্ব দিব একে ধৰণৰে যেটো প্ৰথমতে সেই কাৰণে আমি প্ৰথম প্ৰশ্নটোত কি ইনষ্ট্ৰাকচন দিয়া আছে হেতু পঢ়ি চাব লাগে POND টো উলিয়াব লাগে POND আমি কি কৰিম প্ৰথমতে প্ৰথম আখৰ কেইটা চালো P হয় নে নহয় চাও গোটেই কেইটা সোনকালে কৰাৰ কাৰণে মই এইটো আইডিয়া উলাইছো 88 to P এক নম্বৰটো হয় ইয়াৰে 76 to P হয় নে নহয় চাও 76 P হয় এই 68 to P হয় নে 68 নহয় তাৰ মানে 3 নম্বৰ অপচনটো আমি কেনসেল কৰিব পাৰিলো 57 টো হয় নে নহয় বাৰু 57 টো হয় বাৰু তাৰ পাছত 99 টো কি হ'ব লাগিব O 99 O এটো হয় তাৰ পাছত আছে 87 টো ও হয় নে হয় এটো হয় বাৰু তাৰ পাছত এটো আৰু হিচাপ কৰা দৰকাৰ নাই এটো অলৰেডি প্ৰথমটো নহয় যেতিয়া বাকিখিনি কেনসেল হ'ল 68 টো এতিয়া হয় নে নহয় বাৰু 68 ও হয় এটো হয় এতিয়া দুটা ৰৈ গ'ল প্ৰত্যেকৰে 77 টো N হ'ব লাগিব 77 N হয় এটো হয়
তাৰ পাছত 33 টো বাৰু হিসাব কৰি লও ইয়াতে 33 টো কি ডি নহয় তাৰ মানে এক নম্বৰটো কেনসেল হল দুটা অপচন কেনসেল হল ইয়াতে দুটা হিসাব কৰিব আছে 65 টো চাও 65 টো এন তাৰ মানে এইটো হয় 22 টো হয় নে নহয় বাৰু ডি হয় 22 টো ডি হয় তাৰ মানে এইটোই শুদ্ধ উত্তৰ এইটো আৰু সোৱাৰ প্ৰয়োজন নাই যদি চাই চাব 89 টো এন আৰু 42 টো ডি হ'ব লাগিব 42 কে হে একচুয়ালি তো এইটো নহয় তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি এইটো তো আপোনালোকে এইটো স্ক্ৰিনশ্বট কৰি লওক আৰু এইটো সমাধান কৰিবলৈ চেষ্টা কৰক আৰু ইয়াৰ পিছত কেইটাও আছে এই দুটাও সমাধান কৰিবলৈ চাওক এইটো স্ক্ৰিনশ্বট কৰি লওক ভিডিওটো অকনমান পজ কৰি এইবাৰ চাব এইবাৰ ডাইৰেকশ্যনখিনি অকনমান বেলেগ ধৰণৰ হ'ব ইয়াতে এখন টেবুল দিয়া আছে এই টেবুলখনৰ একচুয়ালি ইয়াতে এক খৰা আছে অৰ্থাৎ আধাখিনি ইয়াতে আছে আৰু বাকিখিনি নেক্সট পেজটোত আছে মই সেইটো আপোনালোকক দেখুৱাম বাৰু ইয়াতে কি কৈছে ডাইৰেকশ্যনৰ ক্ষেত্ৰত এ লেটাৰ ইন এ চেল ইজ ৰিপ্ৰেজেন্টেড বাই ফাৰ্ষ্ট বাই ইটস কলম মানে কি এইবোৰ কলম এই অৰ্থাৎ 2 নম্বৰ কলম এইটো 3 নম্বৰ কলম এইটো আৰু কলম নাম্বাৰ এণ্ড দেন বাই ইটস ৰ নাম্বাৰ বুলি কতে ৰবোৰ হয় এইটো এক নম্বৰ ৰ নাম্বাৰটো হৈছে এইটো এক নম্বৰ ৰ বুলি ক'লে এই এক নম্বৰৰ পৰা যিমানবোৰ লেটাৰ আছে সেইবোৰ পৰিব আকৌ যদি এক নম্বৰ কলম বুলি কয় তেনেহলে এই কলমটো আৰু এনেকৈ তলত যিমানবোৰ আছে সেইবোৰ পৰি যাব তো এইটো অকনমান তাৰ মানে আগতটোতকৈ বিপৰীত চাব এতিয়া যেনে জি ইন কলম 3 কলম 3 জি আছে এইটো এন ৰ 1 ৰ নাম্বাৰ 1ত পৰে ৰিপ্ৰেজেন্টেড বাই 31 হৈছে চাওক আমি যিটো ইয়াৰ আগত সমাধান কৰিছিলো মেট্ৰিক্স টেবুল তাতে 13 হলহেঁতেন এইটো প্ৰথমতে এই ৰটো হিসাব কৰা হৈছিলে দ্বিতীয়তে কলমটো হিসাব কৰা হৈছিলে তো এইটো অকনমান বেলেগ ধৰণৰ হ'ব এতিয়া আমি কি কৰিব লাগিব এই গোটেইখিনি চাই লৈ এতিয়া আমাক প্ৰশ্নবোৰ দিছে এনেকৈ মাইণ্ড জেল এইবোৰৰ কোডবোৰ উলিয়াব দিছে ইয়াতে মই আপোনালোকক প্ৰথমতে মাইণ্ডৰ কোডটো উলিয়াই দেখুৱাম ইয়াতে চাব এইখন টেবুলখন মই অকনমান বেলেগকৈ লৈ আহিলো এতিয়া আমি মাইণ্ডটো প্ৰথমতে সমাধান কৰিব চাম বাকি কেইটা আপোনালোকে নিজে কৰিব মাইণ্ডৰ কাৰণে প্ৰথমতে 0 আৰু 1 দিছে 0 1 আমি কি দৰে চাব লাগিব 0 1 টো আমি আগৰবাৰৰ দৰে চালে নহব প্ৰথমতে এইটো নহয় প্ৰথমতে আমি এইবাৰ এই ওপৰৰ ডিগ্ৰীৰবোৰ হিচাপ কৰিব লাগিব 1 2 3 4 5 6 7 8 9 লৈকে যিখিনি আছে 0 ঘৰটো এখিনিত পৰে 1 ঘৰটো এখিনিত পৰে ইয়াতে এম আছে নে নাই আছে তাৰ পাছত সেকেন্ডটোত কি আছে 61 ইয়াতে 6 আৰু 1ৰ ঘৰটো এইটো আই 1ৰ ঘৰ এনেকৈ আহি আইত পৰিল এই যিখিনিত ক্ৰছ হৈছে সেইখিনিয়ে তো এইটো আছে 73 আছে নে নাই 7 আৰু ইয়াতে 3 ঘৰটো এইটো এন আছে বাৰু এইটো 36 আছে নে নাই 3 আৰু 6ৰ ঘৰ এইটো কি পৰে ই তাৰ মানে এক নম্বৰটো কেনসেল এতিয়া আমি 2 নম্বৰটো চাওঁ 2 নম্বৰটো 08 আছে এন তাৰপাছত 61 6ৰ ঘৰ এইটো আৰু 1ৰ ঘৰ এইটো আই আছে 55 5ৰ ঘৰ এইটো আৰু এইটো 5ৰ ঘৰ এইটো দুয়োফালৰ পৰা আহোতে কি হ'ল আৰত পৰিল তাৰ মানে এইটো নাই 55 টো আৰ হ'ল হ'ব লাগিছিল এন তো এই 2 নম্বৰ অপচনটো কেনসেল হ'ল এতিয়া আমি 3 নম্বৰ অপচনটো চেক কৰিম 34 আছে প্ৰথমতে 34 3 এইটো ঘৰ আৰু 4ৰ এইটো ঘৰ দুয়োটা আহি এইখিনিত হ'ল মাইণ্ডৰ ক্ষেত্ৰত প্ৰথমটো এম তাৰপাছত 33 আৰু ইফালে আছে 3 এই দুইটা লগ লাগি এইখিনি আহোতে হ'ল আই ঠিক আছে 2 নম্বৰটো আই আছে এম আছে আই আছে 50 5 আৰু 0ৰ ঘৰ এইটো প্ৰথম ঘৰটোৱে এন এইটো এন আছে বাৰু 52 হয় আৰু লাষ্ট আছে 17 টো চাব 1ৰ ঘৰ এইটো আৰু 7ৰ ঘৰ এইটো ডি এইটো হয় MIND শুদ্ধ উত্তৰ হ'ব অপচন নম্বৰ চি 34 33 50 আৰু 17 ডিটো আৰু চোৱাৰ প্ৰয়োজন নাই অলৰেডি আমি এনসাৰটো পাই গলো ঠিক তেনেকৈ আপোনালোকে এতিয়া এইখিনি ভিডিওটো প'ষ্ট কৰি স্ক্ৰিনশ্বট কৰি লওক আৰু বাকি কেইটা সমাধান কৰিবলৈ চেষ্টা কৰিব তো এইবাৰ আমি অন্য এটা কোডিং ৰেকৰ্ডিং চাম আৰু কোডিং ৰেকৰ্ডিঙৰ চেপ্টাৰটো আজি শেষ কৰিম সাবষ্টিটিউশন যেটো কোৱা হৈছে আৰু এই সাবষ্টিটিউশনৰ ক্ষেত্ৰত কি হৈছে কিছুমান বিশেষ শব্দ এটা প্ৰকৃত শব্দৰ কাৰণে অৰ্থ হিচাপে ৰাখে কিন্তু আমি সেইটো বিচাৰি উলিয়াব লাগিব এতিয়া চাব এক নম্বৰ উদাহৰণটোৰ পৰা আমি বুজি পাম ইফ কুক ইজ কল্ড কুক ৰন্ধা কাৰ্যটোক কি কোৱা হয় বাটাৰ বুলি কোৱা হয় বাটাৰ ইজ কল্ড মেনেজাৰ বাটাৰক আকৌ মেনেজাৰ বুলি কোৱা হয় মেনেজাৰ ইজ কল্ড টিচাৰ মেনেজাৰক কোৱা হয় টিচাৰ বুলি টিচাৰক কোৱা হয় ক্লাৰ্ক বুলি ক্লাৰ্কক কোৱা হয় প্ৰিন্সিপাল বুলি এতেকে হু উইল টিচ ইন এ ক্লাছ এতেকে আমি এইখিনি মানি ল'ব লাগিব আমি জানো কিন্তু ক্লাছত যে শিক্ষকে পঢ়ায় কিন্তু শিক্ষকটোক
অন্য বুলিহে কোৱা হৈছে, শিক্ষকক ক্লাৰ্ক বুলিহে কোৱা হৈছে। আমি কি ক'ম তেনেহ'লে? আমি ক'ত ব্যৱহাৰ কৰি ধৰি লওক আপুনি আৰু মই যিটো প্ৰকৃত শব্দ সেইটো ব্যৱহাৰ নকৰি অন্য কিছুমান শব্দ ব্যৱহাৰ কৰিছোঁ যাতে বেলেগে বুজি নাপায় তেনেকুৱা ধৰণৰ বুলি ধৰি লওক। তো আমি কি জানিম এতিয়া? ক্লাছত কোনে পঢ়ায় বুলি ক'লে আমি টিচাৰ বুলি ডাইৰেক্ট নকওঁ, কাৰণ টিচাৰ ইজ কল্ড ক্লাৰ্ক বুলি আছে। তো এনচাৰটো হ'ব ক্লাৰ্ক। So clearly a teacher teaches in a class and as given teachers is called clerk. যিহেতু শিক্ষকক ইয়াতে ক্লাৰ্ক বুলি কোৱা হৈছে সেইকাৰণে অপশ্যন ইটোহে ইয়াতে শুদ্ধ উত্তৰ হ'ব। এবাৰ উদাহৰণটো চাব। ইফ ডায়মণ্ড ইজ কল্ড গোল্ড, ডায়মণ্ডক কোৱা হয় গোল্ড বুলি, গোল্ডক কোৱা হয় চিলভাৰ বুলি, চিলভাৰ ইজ কল্ড ৰুবি, ৰুবি ইজ কল্ড এমাৰেল্ড, এমাৰেল্ড হুইচ ইজ দ্য চিপেষ্ট জুৱেল, চিপেষ্ট জুৱেল বুলি কৈছে। আটাইতকৈ কম দামী জুৱেল, আটাইতকৈ কম দামী অলংকাৰ কোনটো হ'ব? এতিয়া ইয়াতে যিটো আছে প্ৰকৃততে চিলভাৰটো, এই গোটেইকেইটাৰ ভিতৰত চিলভাৰটো আটাইতকৈ কম দামী হয়, কিন্তু ইয়াতে চিলভাৰটো কি কৰিছে? চিলভাৰ ইজ কল্ড এজ ৰুবি কৰিছে। তো এই ৰুবিটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ, RUBI। এই ৰুবিটো একচুৱেলি কি হয়? চিলভাৰতকৈ দামী হয়, সেইকাৰণে আমি চিলভাৰটোৱে ল'ব লাগিব এনচাৰ, কিন্তু চিলভাৰক যিহেতু আকৌ ৰুবি বুলি কোৱা হৈছে সেইকাৰণে এনচাৰটো অপশ্যন ডি হ'ব। ইয়াৰ পিছৰটো চাব। এটা অনুৰোধ কৰোঁ আপোনালোকক, ভইচটো যদি কোনোবাটো টাইমৰ পৰা শ্ল' হৈ যায় আপোনালোকে ভলিউমটো বঢ়াই ল'ব। ইয়াতে অকণমান মোৰ টেকনিকেল প্ৰব্লেম হৈ আছে, তো ইয়াৰ পিছৰটো আপোনালোকে নিজে সমাধান কৰিব, এইটো যথেষ্ট সহজ। তথাপি মই এইটো বাৰু সমাধান কৰি দিওঁ। ইয়াতে কৈছে যে আই ইজ কল্ড হেণ্ড, হেণ্ড ইজ কল্ড মাউথ, মাউথ ইজ কল্ড ইয়াৰ, ইয়াৰ ইজ কল্ড নোজ, নোজ ইজ কল্ড টং, উইথ হুইচ অফ দ্য ফলোয়িং উড এ পাৰ্চন হিয়াৰ। এতেকে মানুহ এজনে কিহেৰে শুনিব? আমি জানো কাণেৰে শুনে, কিন্তু ইয়াতে কাণক কি বুলি ব্যৱহাৰ কৰা হৈছে? ইয়াৰ ইজ কল্ড এজ নোজ, কাণক আমি নাক বুলিহে কৈছোঁ। তো অপশ্যনটো চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ। তো আপোনালোকে এক্সাৰচাইজ হিচাপে এইকেইটা চাই ল'ব পাৰে, স্ক্ৰীনশ্বট কৰি ল'ব। PDF কৰি বনাই থকা অলপ অসুবিধা হয়, তো আপোনালোকে ভিডিঅ'টো প'জ কৰি স্ক্ৰীনশ্বট কৰি এইকেইটা সমাধান কৰিবলৈ চেষ্টা কৰিব, যথেষ্ট সহজ বাৰু। আৰু কোডিং ডেকোডিঙৰ এটা লাষ্ট খণ্ড চাম, মিক্সড লেটাৰ কোডিং। তো ইয়াতে চাব, ইয়াতে অকণমান বেলেগ ধৰণৰ হ'ব। তো এইটো অকণমান কঠিন বুলিও ক'ব পাৰে আপোনালোকে, কিন্তু জনাটো প্ৰয়োজন। আমাৰ অসম পুলিচ বা APDCL এক্সামত আহে নে নাহে মই ডাইৰেক্টলি ক'ব নোৱাৰিম, কিন্তু SSC এক্সামত এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে দেখিব, আৰু বেংকিঙৰ এক্সামতো এই প্ৰশ্নবোৰ আহে। তো ইয়াতে কি কৰা হৈছে, আমি প্ৰথম উদাহৰণটো চাওঁ, উদাহৰণটোৰ পৰা আমি বুজি পাম ধুনীয়াকৈ। ইফ NSOPTRKLICHN, ইয়াতে 4টা শব্দ দিছে এনেকুৱাকৈ, যিবোৰ স্পেলিং কৰা অসুবিধা, এনে কিছুমান লেটাৰ উঠাই বহাই দিছে। আৰু ষ্টেণ্ডছ ফৰ মানে কি? এই 4টা শব্দৰ এই যিটো বাক্য, এইটোৱে কি বুজাইছে? শৰ্মা গেটছ মেৰিড মেৰিয়েজ গিফ্ট, শৰ্মাই বিবাহৰ উপহাৰ পালে, শৰ্মা গেটছ মেৰিয়েজ গিফ্ট। তাৰমানে এই শৰ্মা গেটছ মেৰিয়েজ গিফ্ট, এই 4টা শব্দ এই কোডকেইটাত ব্যৱহাৰ কৰা হৈছে। কিদৰে আমি এইটো উলিয়াম? পিছৰ কেইটাও আমি চাই ল'ব লাগিব। পিছৰটো কি দিছে? PTRINMWOPCHN stands for wife gives marriage gift। এই 4টা কোড দিছে, আৰু এই 4টা কোডৰ লগত জড়িত হৈ আছে এই 4টা শব্দ। ইয়াৰ মাজত আমি মিলবোৰ বিচাৰি উলিয়াব লাগিব। তাৰ পাছত আৰু এটা দিছে চাব, এই TTIWOPNHI stands for he gives nothing। এতেকে আমি গিভছটো কি হৈছে সেইটো উলিয়াব লাগিব। তো এইটো উলিয়াবলৈ আমি কি কৰিম চাব, মই হোৱাইট পেপাৰ হিচাপে স্ক্ৰীনতে অকণমান দেখুৱাই দিম আপোনালোকক। চাব, ইয়াতে মই বস্তুখিনি হাতেৰে লিখি ল'লোঁ। NSOPTRKLICHN, এই 4টাই কি বুজাইছিলে? শৰ্মা গেটছ মেৰিয়েজ গিফ্ট। এতিয়া আমি ইয়াতে কমন কেইটা চাম। PTR ইয়াতেও আছে, ইয়াতেও আছে। আমি তলে তলেতো লিখিব নোৱাৰোঁ, কিন্তু তলে তলে থকাটো লিখিলে অকণমান অসুবিধা হৈ যাব। কেনেকুৱা অসুবিধা চাব, PTRৰ তলত ৱাইফ আছে, ইয়াতে আকৌ PTRৰ তলত গেটছ আছে, তো দুটা হ'ব নোৱাৰে এটা কোডৰ। তো PTR ইয়াতে দুই ঠাইতে আছে। প্ৰথমতে এইকেইটা কোড কেইটা, এইকেইটা হৈছে কোড, তাৰপাছত তলত আছে বাক্যটো বা শব্দবোৰ। PTRে কি বুজাব পাৰে? দুয়োটাতে এটা কমন আছে PTR, আৰু অন্য কমন আছে নেকি? NSO ইয়াতে নাই, KLIও ইয়াতে নাই, CHNটো আছে, দুটা কমন। তো ইয়াতে দুটা শব্দ কমন আছে এনেকুৱা ধৰণৰ। কি কমন আছে? গিফ্ট কমন আছে আৰু মেৰিয়েজ কমন আছে। তাৰমানে PTR আৰু CHN এই দুটাই কোনোবা এটাই মেৰিয়েজ বুজাইছে আৰু কোনোবা এটাই গিফ্ট বুজাইছে। এতিয়া আমি বাকীখিনি কিদৰে উলিয়াম? প্ৰথমতে এটা কমন উলিয়াই ল'ব লাগিব আমি। চাব, ইয়াতে অন্য চাওঁ, INMWOP ইয়াতে আছে নেকি? INMWOP, WOPটো ইয়াতে আছে, এটা কমন আছে এই দুটাত। ঠিক তেনেকৈ কোনটো শব্দ কমন আছে? গিফ্টছটো কমন আছে দুইটাতে। এতিয়া আমি পাই গ'লোঁ WOPৰ অৰ্থটো কি? গিফ্টছ। আৰু আমাক প্ৰশ্নটো কি সুধিছিলে? গিফ্টছটোৱে
কোনটো কোড বুজে, কোনটো কোডে গিভছ বুজাইছে, আৰু বাকিখিনি আমি কৰাৰ প্ৰয়োজনে নাই। WOP টো আমাৰ এনসাৰ হ'ব। ইয়াৰে এনসাৰটো হৈছে অপশ্যন নম্বৰ টি, WOP। তো যদি আমাক বেলেগ উলিয়াব দিলে হয় তেনেহ'লে আমি সেইটো উলিয়াব পাৰিলোঁ হয়। ইয়াৰ পিছৰটো মই আপোনালোকক অকণমান দেখুৱাই দিম, চাব কি আছে। ইফ TCP মিনছ ড্ৰিংক ফ্ৰুইট জুইচ, তাৰপাছত CKLI মিনছ জুইচ ইজ চুইট, আৰু লাষ্টত আছে LIRIMI means he is intelligent, which word in that language means sweet. Sweet to কোনটো হ'ব, কোনটো কোডত ব্যৱহাৰ হ'ব, কোনটো যিটো আছে কোডিং ৱৰ্ড সেইকেইটা কোনটো হ'ব। আমি ইয়াতে লিখি থকাতকৈ ডাইৰেক্টলি চাব পাৰোঁ। ইয়াতে TCP CKLI, তাৰপাছত আছে আৰু এটা লাষ্টৰ এইটো LIRIMI। আমি কোনটো উলিয়াব লাগে, চুইটটো উলিয়াব লাগে। চুইটটো কোনটোত আছে বাৰু, প্ৰথমতে আমি চাই লওঁ। চুইটটো আছে ইয়াতে, জুইচ ইজ চুইট, তাৰমানে CKLIৰ মাজৰে এটা চুইট হ'ব। চুইটটো আৰু বেলেগত আছে নেকি, নাই। হি ইজ ইণ্টেলিজেণ্ট আছে, ইজটো কমন আছে দুইটাতে, তাৰপাছত ফ্ৰুইট জুইচ এনেকৈ কিবা কিবি কমন আছে, কিন্তু আমি চুইটটো উলিয়াব লাগিব। CKLI এইকেইটাৰ ভিতৰতে এটা হ'ব ইয়াৰে কমন, আৰু এইটো আমি উলিয়াবলৈ এটা সহজ হ'ব। এই CKLI এই তিনিটা কোডৰ ভিতৰত যোনটো কোড ইয়াতে নাই, এইটোত আৰু এইটোত নাই, সেইটোৱে হ'ব এনসাৰ। কেনেকৈ, কাৰণ চুইটটো বাকী কেইটাত নাই। ইয়াতে লিটো ইয়াতে আছে নেকি, লিটো ইয়াতে আছে, লিটো হ'ব নোৱাৰে। কিটো আছে নেকি ক'ৰবাত, কিটো নাই, তাৰমানে কিটোৱে হ'ব এনসাৰ। সিটো ইয়াতেও আছে, কিন্তু ইয়াতে আকৌ হেৰি চুইট শব্দটো নাই, ইয়াৰ এনসাৰটো হ'ব অপশ্যন নম্বৰ বি, KEE। আজিৰ সেশনটো ইমানখিনিয়ে আছিলে। ইয়াতে আজি কোডিং ডেকোডিং যিমানখিনি পাৰোঁ আপোনালোকক মই ক'লোঁ। আপোনালোকে এইবোৰ নিশ্চয় প্ৰেক্টিচ কৰিব। আপোনালোকে হয়তো নিশ্চয় কিতাপ আনিছে আৰু সেই কিতাপবোৰৰ পৰা চাব, আৰু যদি কিতাপবোৰত কিবা বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰিব, আৰু মই যদি সুবিধা হয় হোৱাটছআপ নম্বৰ দিম, আপোনালোকে স্ক্ৰীনশ্বট কৰি মোলৈ পঠিয়াব। সময় মিলিলে সেইখিনিও মই আপোনালোকক বুজাই এনেকুৱা ধৰণৰ সেশন কৰি আগবঢ়াম। তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব, পাৰিলে আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। ধন্যবাদ।